এটা মৃতদেহক লৈ এতিয়া সৃষ্টি হৈছে বিতৰ্কৰ, এটা মৃতদেহক লৈ হিন্দু মুছলমানৰ মাজত সৃষ্টি হৈছে সংঘাতৰ। মঙলদৈ চহৰৰ নিকটৱৰ্তী দীঘিৰ পাৰৰ অন্তৰ্গত বাৰংবাৰী গাঁৱৰ কুঁহিৰাম ডেকা নামৰ ব্যক্তিজনৰ মৃত্যুৰ পিছতেই সৃষ্টি হৈছে সংঘাতৰ। শনিবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হৈছিল কুঁহিৰাম ডেকাৰ। তাৰ পিছতেই মৃতদেহটো সৎকাৰৰ বাবে লৈ যাওঁতেই ধৰ্মকেন্দ্ৰিক বিতৰ্কৰ সৃষ্টি হৈছে। মৃতকৰ দেহ ৰাইজে শ্মশানত সৎকাৰৰ বাবে নিয়া অৱস্থাতেই মুছলিম সম্প্ৰদায়ৰ ব্যক্তিসকলে সৎকাৰ কৰিবলৈ বাধা দিয়াৰ উপৰিও মৃতদেহটোকো আজোৰাৰ অভিযোগ আনিছে এতিয়া কুঁহিৰামৰ পৰিয়ালে। নিউজ ডেস্ক রিপোর্ট, রিচ টাইম।